এক্সপিৰিয়েন্স ৰিসেন্টলি আমাৰ পলিটেকনিকৰ ফৰ্ম ফিলআপৰ কাৰণে এটা নটিফিকেশন ওলাইছে বহুতে হয়তো আপডেটটো দেখিছাই সো মই যেহেতু এভৰি ইয়াৰ পলিটেকনিকৰ কাৰণে ভিডিও বনাওয়ে তো এইবাৰো তোমালোকক ডকুমেন্টস কি লাগিব লগতে তুমি কেনেকৈ ব্ৰাঞ্চ সিলেক্ট কৰিবা আৰু কিমান মাৰ্ক পালে ফৰ্ম ফিলআপ কৰিব পাৰা এইবোৰৰ ওপৰতে ডিসকাস কৰো বুলি কেনে এই ভিডিওটো বনালো সো ষ্টে টিউন ফাৰ্ষ্ট কথা হ'ল যে পলিটেকনিকৰ কাৰণে ফৰ্ম ফিলআপ কোনে কৰিব পাৰিব এইটো বহুতৰ ডাউট থাকে দে আৰ্টছৰ ষ্টুডেন্টে কৰিব পারবো নে নাই নে অকল সায়েন্স ব্যাকগ্ৰাউণ্ডে লাগিব তো সোয়া তোমালোকৰ জিবিলাকে মেট্ৰিক পৰীক্ষা দিছা তোমালোকে আৰামছে পলিটেকনিকৰ কাৰণে ফৰ্ম ফিলআপ কৰিব পাৰিবা আৰু যেহেতু মেট্ৰিকৰ ষ্টুডেন্টখিনিয়ে কৰিব পাৰিবই তো সেই কাৰণে বাকি আৰ্টছ হক সায়েন্স বা কমাৰ্চ তিনিওটা ষ্ট্ৰীমৰ ল'ৰা ছোৱালীয়ে পলিটেকনিকৰ কাৰণে ফৰ্ম ফিলআপ কৰিব পাৰে কিন্তু ইয়াতে এজ লিমিট এটা ধৰি দিয়া থাকে তোমাৰ বয়স 16 বছৰৰ তলত হ'ব নোৱাৰিব তেতিয়াহে তুমি ফৰ্ম ফিলআপৰ কাৰণে এলিজিবল হ'বা ইয়াতে একৰ্ডিং টু লাষ্ট ইয়াৰ নটিফিকেশন তুমি যদি জেনাৰেল কাষ্টৰ পৰা বিলং কৰা তেনেহলে তোমাৰ 40% তাৰ পিছত এসসিৰ পৰা বিলং কৰা যদি 35% আৰু এসটি কাষ্টৰ পৰা যদি বিলং কৰা তেনেহলে তোমাৰ 33% থাকিব লাগিব তেতিয়াহে তুমি ফৰ্ম ফিলআপৰ কাৰণে এলিজিবল হ'বা অকল ফৰ্ম ফিলআপৰ কাৰণে দে মই কেতিয়াও কোৱা নাই যে তুমি সেইখিনি মাৰ্ক পালে সিট পাবা আমাৰ ইউটিউবত বহুত তেনেকুৱা ইউটিউবাৰ আছে দে ভিডিও বনাই কিন্তু মই মানে কাট অফ কম কিমান পাব কিমান হেৰি কৰিব কোন ইউটিউবাৰে ভিডিও বনাই ক'ব নোৱাৰে যে কিমান মাৰ্ক পালে তুমি সিট পাবা কাৰণ কিয় সোৱা দে তোমাৰ পাৰ্সেন্টেজ ধৰি লোৱা 70 আছে হা তো 70%ৰ কিমানটা লৰা বা ছোৱালীয়ে তুমি বিচৰা ব্ৰাঞ্চটোতে এপ্লাই কৰিছে তুমি গম পাবা জানো কেতিয়াও নোপোৱা তোমাতকে ওপৰত মাৰ্ক পোৱা লৰা ছোৱালীও এপ্লাই কৰিব তোমাতকে তলত মাৰ্ক পোৱা লৰা ছোৱালীও এপ্লাই কৰিব তো যিমান কেইটা সিট থাকিব মাৰ্ক অনুপাতেহে কাউন্সেলিং হ'ব ন তোমাৰ মাৰ্কৰ লগত সিট কিমান আছে তেনেকেহে কাউন্সেলিং হ'ব ন তো সেই কাৰণে তোমাক আগতীয়াকে কোনোৱে ক'ব নোৱাৰে যে তুমি কিমান নম্বৰ পালে সিট পাবা আৰু দুই নম্বৰ কথা হ'ল যে মই নিজাকে ভাবো দে পলিটেকনিকত এনেও কম্পিটিশনটো অলপমান বাকি কোৰ্সৰ তুলনাত বেছি ফাৰ্ষ্ট কথা হ'ল ইয়াতে এন্ট্ৰেন্স নহয় আৰু সেকেন্ড কথা হ'ল তোমালোকে তো এপ্লাই কৰিবাই তাৰ লগতে যিখিনি 12ত সায়েন্স ব্যাকগ্ৰাউণ্ডৰ ল'ৰা ছোৱালী থাকে ন ইঞ্জিনিয়াৰিং কৰিম বুলি ভাবি আছিল কিন্তু কিবা কাৰণত CEE পৰীক্ষাটো বেয়া হৈছে বা JEE বেয়া হৈছে তো তেওঁলোকে অবিয়াসলি পলিটেকনিকৰ কাৰণে ফৰ্ম ফিলআপ কৰিবই কিন্তু কাৰণ কিয় ফৰ্ম ফিলআপ কৰিব যেহেতু ফাৰ্ষ্ট কথা হ'ল এন্ট্ৰেন্স দিব নালাগে পলিটেকনিকত আৰু সেকেন্ড কথা হ'ল পলিটেকনিক কমপ্লিট কৰাৰ পিছত লেটাৰিয়েল এন্ট্ৰি থ্ৰৰে ডাইৰেক্টলি BE কৰিব পাৰিব মানে ইঞ্জিনিয়াৰিংৰ ফুললি ডিগ্ৰী হৈ গ'ল তো সেই কাৰণে ডিপ্লোমা প্লাস ডিগ্ৰী হৈয়ে যাব তো সেই কাৰণে তোমালোকৰ মানে পলিটেকনিকত যিখিনি এবাৰ মেট্ৰিক দিছা ল'ৰা ছোৱালী তোমালোকৰ কম্পিটিশন কিন্তু বহুত বেছি হয় তোমালোকৰ থাকিবা লগতে 12ৰ ল'ৰা ছোৱালীখিনিও থাকিব আই হোপ তোমালোকৰ মাৰ্ক বা সিট যে কিমান নম্বৰ পালে সিট পাম ইখিনি পাইছো সিট পাম নে নাই এইখিনি ডাউট ক্লিয়াৰ হ'ল কাৰণ বহুতে মোক এইটো কোৱেশ্চনটো সুধি থাকে যে অমুক মাৰ্ক পাইছো মই সিট পাম নে নাই কোনেও ক'ব নোৱাৰে তোমাক কিমান নম্বৰ পালে সিট পাবা তোমালোকে ফৰ্ম ফিলআপৰ সময়ত এটা কথাত গুৰুত্ব দিব পাৰা দে চাবা তোমাৰ মন আছে কম্পিউটাৰ সায়েন্সত ইঞ্জিনিয়াৰিং কৰিব কাৰণে তোমাৰ মানে কি হ'ব অসমৰ যি কোনো ঠাইত সিট নাপালেও তুমি সেইটোৱে ব্ৰাঞ্চ বিচাৰিছা তেতিয়া তোমাক যেতিয়া প্ৰিফাৰেন্স দিব লাগে তুমি ফাৰ্স্ট প্ৰিফাৰেন্সত দিবা গুৱাহাটী যদি পঢ়িব মন আছে গুৱাহাটী দিলা লগতে তুমি কম্পিউটাৰ সায়েন্স ব্ৰাঞ্চটো দিলা নেক্সট তুমি সেকেন্ড প্ৰিফাৰেন্সতো সেম তেনেকৈ কৰিব পাৰা যে মই লখিমপুৰত পঢ়িম কিন্তু কম্পিউটাৰ সায়েন্স ব্ৰাঞ্চটোৱে পঢ়িম মানে তেনেকৈ তুমি প্ৰিফাৰেন্স দিব পাৰা আকৌ বহুতৰ এনেকুৱা থাকে যে মই নিজৰ হোম টাউনতে পঢ়িম যি ব্ৰাঞ্চ হলেও মোৰ কথা নাই তেতিয়া তুমি তেনেকেও কৰিব পাৰা যে ব্ৰাঞ্চ তোমালোকে কম্পিউটাৰ সায়েন্স দিব পাৰা সিভিল দিব পাৰা মেকানিকেল দিব পাৰা বাকি ইফালে প্ৰিফাৰেন্স দিওতে তুমি বৰপেটাতে পঢ়িবৰ মন আছে বৰপেটাই দিবা লখিমপুৰত পঢ়িবৰ মন আছে নলবাৰীত পঢ়িবৰ মন আছে তো তুমি তেনেকৈ ব্ৰাঞ্চটো সিলেক্ট কৰিব পাৰা তাতকে বাদ দি কেনেও তোমাৰ ওচৰত এটা অপচন থাকে মানে যিখিনি তোমালোক ল'ৰা ছোৱালীয়ে মেট্ৰিক পৰীক্ষা দিছা তোমাৰতো এতিয়া প্ৰতিটো ব্ৰাঞ্চৰ ওপৰত ইমানো ক্লিয়াৰ আইডিয়া নাই বাকি যিখিনি ল'ৰা ছোৱালী 12ৰ পৰীক্ষা দিছে তেওঁলোকৰ অকণ আইডিয়া হৈ গৈছে যেহেতু 2 বছৰ মানে সায়েন্সত পঢ়ি ললে তাৰ কাৰণে মেট্ৰিক দিয়া ল'ৰা ছোৱালীখিনি বিশেষকৈ এটা কাম কৰিব পাৰা এইকেইদিন সময় আছে যেহেতু ন তোমাৰ হাতত সময় আছে ন তো তুমি এইকেইদিনৰ ভিতৰতে প্ৰতিটো ব্ৰাঞ্চৰ বিষয়ে অকণমানকৈ ধুনীয়াকৈ নেটত চাই ল'বা যে এইটো ব্ৰাঞ্চ পঢ়িলে মই অমুক কাম কৰিব লাগিব মেকানিকেল পঢ়িলে কি কাম কৰিব লাগিব সিভিল পঢ়িলে কি কাম কৰিব লাগিব কম্পিউটাৰ সায়েন্স পঢ়িলে কি কৰিব লাগিব তেতিয়া যে চাবা তোমাৰ সেই পাৰ্টিকুলাৰ ব্ৰাঞ্চটোৰ প্ৰতি ইণ্টাৰেষ্ট আছে নে নাই তেতিয়া সেনেকৈ চাই কেনেহে তুমি ব্ৰাঞ্চ সিলেক্ট কৰিবা কাৰণ মই এনেকুৱা বহুত ল'ৰা ছোৱালী পাইছোঁ দেই প্ৰথমেতো ইঞ্জিনিয়াৰিঙত সিট পায় কিন্তু তাৰ পিছত এনেকুৱা হয় ইছৰাম ভাই ইঞ্জিনিয়াৰিং কৰি পস্তাইছো ৰে একো ভাল নালাগে তো তেনেকুৱা তোমাৰ লগত যাতে নহয় কাৰণ আমাৰ ফেমিলিয়ে বহুত প্ৰেছাৰ দিয়ে তো এইটোৱে পঢ় এইটোত বহুত চাকৰি আছে আমাৰ বিশেষকৈ পেৰেণ্টছৰ এনেকুৱা থাকে এই আজিকালি অমুকৰ ডিমাণ্ড বেছি আছে তো এইটো ব্ৰাঞ্চে পঢ় তেনেকুৱা একচুৱেলি একো কথা নাথাকে তুমি যিটোতে বেষ্ট হয় তো
তো তুমি সেইটোতে একদম পুৰা টপ কৰিব পাৰিবা সেইকাৰণে তুমি আগতীয়াকৈ প্ৰতিটো ব্ৰাঞ্চৰ বিষয়ে অকণমান ধুনীয়াকৈ চাই ল'বা তাৰপিছতহে তুমি ব্ৰাঞ্চ চিলেক্ট কৰিবা বাকীটো তোমাৰ ইনষ্টিটিউটৰ কথা নাই তুমি য'তে নপঢ়িলেও মই ভাবোঁ প্ৰতিখন ইনষ্টিটিউটে বেষ্ট হয় আৰু এটা বেলেগ অপশ্যন থাকে তোমাৰ হাতত সেইটো হৈছে তুমি থাৰ্ড ছেমিষ্টাৰত ব্ৰাঞ্চ চেঞ্জ কৰিব পাৰা কেনেকৈ চেঞ্জ কৰিবা তুমি বেলেগ ইনষ্টিটিউটতো যাব পাৰিবা দেই থাৰ্ড ছেমিষ্টাৰত তাৰ কাৰণে তোমাক টপাৰৰ সমান বা টপাৰৰ আশে পাশে মাৰ্ক মানে পাব লাগিব তেতিয়াহে তুমি ব্ৰাঞ্চটো মানে চেঞ্জ কৰিব পাৰিবা আৰু তাৰ লগতে আৰু এটা কথা আছে দেই তাৰ লগতে তুমি ইটোও হ'ব লাগিব তুমি যিটো ব্ৰাঞ্চ বিচাৰা সেইখন পাৰ্টিকুলাৰ ইনষ্টিটিউটত ছিট কেইটা খালী থাকিব লাগিব তেতিয়াহে তুমি কিন্তু এলিজিবল হ'বা তো ইমান দীঘলীয়া ৰিস্ক লোৱাতকৈ ফাৰ্ষ্টটো তোমাৰ মাৰ্কৰ কথা আছে তুমি সিমান মাৰ্ক পাব লাগিব তেতিয়াহে হ'ব কাৰণ তোমাৰ নিচিনা তেনেকুৱা বহুত ল'ৰা ছোৱালী থাকে যিবিলাকে থাৰ্ড ছেমত গৈ কেনে মানে ব্ৰাঞ্চ চেঞ্জ কৰিব বিচাৰে বা ইনষ্টিটিউট চেঞ্জ কৰিব বিচাৰে তো তাতেও কম্পিটিশ্যন অভিয়াছলি হাই হ'ব সেইকাৰণে তুমি এতিয়াই মানে কোনটো ব্ৰাঞ্চ তোমাৰ কাৰণে বেষ্ট হ'ব সেইখিনি এবাৰ আগতীয়াকৈ নেটত চাই ল'বা এতিয়া আহিল তোমালোকক ডকুমেণ্টছ কি লাগিব চোৱা ডকুমেণ্টছ তোমাৰ মেট্ৰিকৰ যিখিনি থাকে মাৰ্কশ্বিট এডমিট পাছ চাৰ্টিফিকেট সেইবিলাকতো লাগিবই আৰু লগতে তোমাৰ NCC চাৰ্টিফিকেট আছে যদি বা স্পৰ্টছৰ কিবা চাৰ্টিফিকেট আছে যদি সেইবিলাকত দি দিবা তেওঁলোকৰ যদি তুমি যদি কিবা কাষ্টৰ পৰা বিলং কৰা তেনেহ'লে কাষ্ট চাৰ্টিফিকেটখন EWS চাৰ্টিফিকেট আছে যদি সেইখনো দিবা আৰু তাৰ লগতে ইম্পৰ্টেণ্ট হৈছে PRCখন মাষ্ট বি কিন্তু দেই এতিয়াই এপ্লাই কৰা কাৰণ আমাৰ বহুত ল'ৰা ছোৱালী এনেকুৱা আছে যিয়ে মানে এডমিশ্যনৰ সময়ত PRCখন নাথাকাৰ কাৰণেও কিন্তু এডমিশ্যন কেঞ্চেল হৈ যায় সেইকাৰণে এতিয়াই যদি PRCখন এপ্লাই কৰি থোৱা তেনেহ'লে সময়লৈকে আৰামছে পাই যাবা এতিয়া আহিল ফৰ্ম ফিল আপত কিমান ফিজ দিব লাগিব মইতো এইটো লাষ্ট ইয়াৰৰ নটিফিকেশ্যনটোহে কৈ আছোঁ ন তো লাষ্ট ইয়াৰৰ নটিফিকেশ্যন মতে তোমাৰ ফিজ 300 আছিলে আৰু এডমিশ্যন ফিজ আছিলে 4500 চ' এইবাৰো আশে পাশে বা তাতকৈ অকণমান বেছি হ'ব পাৰে তো আমাৰ অসমত টোটেল পলিটেকনিক আছে 26খন আৰু ক'ত কিমান ব্ৰাঞ্চ আছে লগতে ছিট কেনেকুৱা ক'ত কিমান ব্ৰাঞ্চ আছে প্ৰতিটো ব্ৰাঞ্চত ছিট কেপাচিটি কিমান আছে আৰু ক'ত পলিটেকনিক আছে সেইখিনি মই স্ক্ৰীনত দি দিছোঁ তুমি এবাৰ ভিডিঅ'টো পজ কৰি কেনে চাই লোৱা চ' আই হোপ তোমালোকৰ পলিটেকনিকৰ ওপৰত এটা ক্লিয়াৰ আইডিয়া হ'ল আৰু যিবিলাকে পলিটেকনিক কৰিবা তোমালোকক মোৰ ফালৰ পৰা বেষ্ট অফ লাক থাকিল চ' কিবা ডাউট আছে যদি কমেণ্ট ছেকশ্যনত জনাবা লগতে ভিডিঅ'টো চাই যদি ভাল লাগে তেনেহ'লে লাইক শ্বেয়াৰ আৰু চেনেলটোত যদি নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবা এণ্ড থেংকছ ফৰ ৱাচিং